পাঠ কৰিবলৈ লৈছোঁ আজিৰ দিনটোত বহু চৰ্চিত সৈয়দ আব্দুল মালিক দেৱৰ কবিতাটি। কবিতাৰ শিৰোনাম মই অসমীয়া। সুদূৰ পশ্চিমেৰি এৰি থৈ স্বৰ্ণপুৰী ৰাজন্তপুৰ, বিজয় সপোন দেখি আহিলোঁ যিদিনা, উজনি সোঁতত মেলি ভটিয়নি ভোৰ। বিজয়ৰ তৃষালৈ গৌৰৱৰ কৰি অভিযান, লুইত পাৰত গালো তৃপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলোঁ অসমৰ সেউজীয়া দুবৰি বনত, সেইদিনা যিদিনা অসম ৰাজসমৰ সিংহ আসনত, বতাহতোৰে মুক্ত অসমৰ পতাকা স্বাধীন, প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। সেইদিনা অসমত বিচাৰিলোঁ আপোনাৰ বল, মোগলৰ বিজয়ী শকতি, দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসমৰ মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপনা, অসম আমাৰ হ'ব কামৰূপ হ'ব মোগলৰ, কায়মনে কৰিলোঁ কামনা। যিদিনা নামিলোঁ আহি অসমৰ সমৰ থলীত, মীনা কৰা বনৰ বুকুত, অসমৰ হেংদাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত, পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণ প্ৰাংগণত, ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। কতনো লুকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুত, অসমৰ সমৰ থলীত ক'ৰ অত পালে বল অসম সেনানীয়ে, শুকান সান্দহ আৰু পানী আজলিত। বিজয়ী অসমে গালে অসমৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি, মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দীয়া ৰূপ, ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি, কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলে উভতি চালে এই অসম, চৌদিশে ধূসৰ পাহাৰ, প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ, দুবৰিৰ পাতে পাতে মুকুতাই থোপা, গছকত ভাগে মৰতত, হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি ধুৱে পোৱালৰ ভৰা দলঙত। বাঘ নখ পিন্ধে খাৰু ভৰি ৰাঙঠি, মহসিং পেঁপাতি বজাই, হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া, গুৰি হয় গছকত ভাঙি, পুঠিয়ে কাণত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফুট লৈ সজাই সুৱাগি। নিষ্কৰ্মা ধুদৰ দলে বান্ধে ৰাস জালি, দোল সাজে ঢালি পিঠাগুৰি, বাৰতি সাগৰ খানি ৰচে বননিত, ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী, সোণৰ সমিজে হীৰামণি মৰকত ধূলিত বাগৰে, মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে মৰমৰ মোহ, গীত শুনি শিল পমি যায়, এই অসম দেশ জগতত আৰু এনেকুৱা অসম দেশ এনেকুৱা ৰূপেৰে নাই ক'তো নাই। মোগল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া,
অসমত বন্দী হ'ল অসমৰ ৰূপমুগ্ধ দূৰৰ মোগলাহী হ'ল অসমীয়া আহোম আমাৰ ৰজা সেই দিন ধৰি মোৰ দেশ সেই কামৰূপ অসমৰ হকে যুঁজি অসমৰ হকে মৰো জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ বিশ্লেষণ কৰিব নিবিচাৰোঁ তেখেতৰ শব্দবোৰ তেখেতৰ মনৰ ভাৱবোৰ শুনি নিজেই উপলব্ধি কৰিব বুলি আশাবাদী ধন্যবাদ